রাজ্যবাসী এটা সাজু হয়েছে ঐতিহাসিক মহ যুঁজ আর বুলবুলি চৰাই যুঁজের বাবে। এবার মাঘত অনুষ্ঠিত হব ঐতিহাসিক মহ যুঁজ আর বুলবুলি চৰাই যুঁজ, আর ইতিমধ্যে সেই নিষেধাজ্ঞা আঁতৰিছে আর সকলো আনন্দিত, বিশেষকৈ গৰাকী সকল যথেষ্ট আনন্দিত। আর তার মাজতে আহি পড়ছে SOP। মহ যুঁজের বাবে জারি করা হয়েছে SOP। কেবল ঐতিহাসিক স্থানতে অনুষ্ঠিত করব পাৰিব মহ যুঁজ। 25 বছৰ ধৰি অনুষ্ঠিত কৰা স্থানতে দিয়া হ'ব মহ যুঁজৰ অনুমতি। 15-20 জানুৱাৰী ভিতৰত অনুষ্ঠিত কৰিব লাগিব মহ যুঁজ। পুৱা 7 বজাৰ পৰা 4 বজাৰ ভিতৰত অনুষ্ঠিত কৰিব লাগিব যুঁজ। মহ যুঁজ অনুষ্ঠিত সময়ত থাকিব লাগিব পশু চিকিৎসকৰ দল। প্ৰয়োজনত মহক দিব লাগিব চিকিৎসা। মহ উত্তেজিত কৰা সামগ্ৰী ব্যৱহাৰত নিষেধাজ্ঞা। এয়া আছিল মহ যুঁজৰ ওপৰত যিখিনি SOP বা যিখিনি নিষেধাজ্ঞা আছে সেয়া জাৰি কৰা হৈছে। এবাৰ বুলবুলি চৰাইৰ ওপৰত থকা SOPৰ ওপৰতো এবাৰ ক'বলৈ ওলাইছোঁ। সম্পূৰ্ণ নিৰাপদভাৱে ৰাখিব লাগিব বুলবুলি চৰাই। বুলবুলিৰ বাবে খাদ্য পানীৰ ব্যৱস্থা কৰিব লাগিব। আয়োজকে বেৰিকেড দি নিৰাপদ স্থানত আয়োজন কৰিব লাগিব যুঁজৰ। প্ৰয়োজনতকৈ অধিক লোকক যুঁজৰ স্থলীত প্ৰৱেশত নিষেধাজ্ঞা। বুলবুলি চৰাইৰ গৰাকী শৃংখলাভাৱে নিৰ্দিষ্ট আসনত বহি থাকিব লাগিব। আয়োজক সমিতিয়ে দৰ্শকৰ বাবে যথোপযুক্ত আসনৰ ব্যৱস্থা কৰিব লাগিব। যুঁজৰ অন্তত মুকলি কৰি দিব লাগিব বুলবুলি চৰাই। SOP ভংগ কৰিলে পৰৱৰ্তী 5 বছৰলৈ খেল অনুষ্ঠিত কৰাত নিষেধাজ্ঞা। আৰু এয়া আছিল কেবিনেটৰ সিদ্ধান্তৰ পিছত চৰকাৰে জাৰি কৰা SOP। আৰু সেই মৰ্মে এবাৰ মাঘত বুলবুলি যুঁজাবলৈ আৰু ঐতিহাসিক মহ যুঁজত অংশগ্ৰহণ কৰিবৰ বাবে সাজু হৈছে গৰাকীসকল, অৰ্থাৎ সমগ্ৰ ৰাজ্য। রাজ্যবাসী এটা সাজু হয়েছে ঐতিহাসিক মহ যুঁজ আর বুলবুলি চৰাই যুঁজের বাবে। এবার মাঘত অনুষ্ঠিত হব ঐতিহাসিক মহ যুঁজ আর বুলবুলি চৰাই যুঁজ, আর ইতিমধ্যে সেই নিষেধাজ্ঞা আঁতৰিছে আর সকলো আনন্দিত, বিশেষকৈ গৰাকীসকল যথেষ্ট আনন্দিত। আর তার মাজতে আহি পড়ছে SOP। মহ যুঁজের বাবে জারি করা হয়েছে SOP। কেবল ঐতিহাসিক স্থানতে অনুষ্ঠিত কৰিব পাৰিব মহ যুঁজ। 25 বছৰ ধৰি অনুষ্ঠিত কৰা স্থানতে দিয়া হ'ব মহ যুঁজৰ অনুমতি। 15-20 জানুৱাৰী ভিতৰত অনুষ্ঠিত কৰিব লাগিব মহ যুঁজ। পুৱা 7 বজাৰ পৰা 4 বজাৰ ভিতৰত অনুষ্ঠিত কৰিব লাগিব যুঁজ। মহ যুঁজ অনুষ্ঠিত সময়ত থাকিব লাগিব পশু চিকিৎসকৰ দল। প্ৰয়োজনত মহক দিব লাগিব চিকিৎসা। মহ উত্তেজিত কৰা সামগ্ৰী ব্যৱহাৰত নিষেধাজ্ঞা। এয়া আছিল মহ যুঁজৰ ওপৰত যিখিনি SOP বা যিখিনি নিষেধাজ্ঞা আছে সেয়া জাৰি কৰা হৈছে। এবাৰ বুলবুলি চৰাইৰ ওপৰত থকা SOPৰ ওপৰতো এবাৰ ক'বলৈ ওলাইছোঁ। সম্পূৰ্ণ নিৰাপদভাৱে ৰাখিব লাগিব বুলবুলি চৰাই। বুলবুলিৰ বাবে খাদ্য পানীৰ ব্যৱস্থা কৰিব লাগিব। আয়োজকে বেৰিকেড দি নিৰাপদ স্থানত আয়োজন কৰিব লাগিব যুঁজৰ। প্ৰয়োজনতকৈ অধিক লোকক যুঁজৰ স্থলীত প্ৰৱেশত নিষেধাজ্ঞা। বুলবুলি চৰাইৰ গৰাকী শৃংখলাভাৱে নিৰ্দিষ্ট আসনত বহি থাকিব লাগিব। আয়োজক সমিতিয়ে দৰ্শকৰ বাবে যথোপযুক্ত আসনৰ ব্যৱস্থা কৰিব লাগিব। যুঁজৰ অন্তত মুকলি কৰি দিব লাগিব বুলবুলি চৰাই। SOP ভংগ কৰিলে পৰৱৰ্তী 5 বছৰলৈ খেল অনুষ্ঠিত কৰাত নিষেধাজ্ঞা। আৰু এয়া আছিল কেবিনেটৰ সিদ্ধান্তৰ পিছত চৰকাৰে জাৰি কৰা SOP। আৰু সেই মৰ্মে এবাৰ মাঘত বুলবুলি যুঁজাবলৈ আৰু ঐতিহাসিক মহ যুঁজত অংশগ্ৰহণ কৰিবৰ বাবে সাজু হৈছে গৰাকীসকল, অৰ্থাৎ সমগ্ৰ ৰাজ্যখন।